নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি প্ৰায় 7-8 বছৰমান অসমত যিমানে নিৰ্বাচন অনুষ্ঠিত হৈছে প্ৰতিটো নিৰ্বাচনত বিজেপিয়ে অতি সন্তোষজনকভাৱে জয়লাভ কৰিছে এনে এক পৰিৱেশৰ সৃষ্টি হৈছে যত দেখা পোৱা গৈছে বিজেপিৰ যেন কোনো প্ৰতিদ্বন্দ্বী নাই অপ্ৰতিৰোধ্য হিচাপে পৰিগণিত হৈছে বিজেপি আৰু আজিও যি দেউৰী স্বায়ত্ব পৰিষদৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ল তাতো অৱধাৰিতভাৱে বিজেপিয়ে জয়লাভ কৰিছে গাঁওখনখন জয়লাভ কৰিলে দেউৰী স্বায়ত্ব শাসিত পৰিষদৰ মুঠ আসনৰ সংখ্যা আছিল 22খন তাৰে 12খন আসন জয়লাভ কৰি সংখ্যাগৰিষ্ঠতা লাভ কৰিলে বিজেপিয়ে এই পৰিষদখন বিজেপিয়ে গঠন কৰিছে দেউৰী স্বায়ত্ব শাসিত পৰিষদ কিন্তু প্ৰিয় দৰ্শক আমি আলোচনা কৰা এটা অৱকাশ পাইছোঁ বিজেপিৰ বৰঘৰত সোমালে এটা অন্য এটা দল দলটোৰ নাম হৈছে জিমচিয়া পিপুলছ পাৰ্টি জিমচিয়াৰ অৰ্থ হৈছে দেউৰী সম্প্ৰদায়ৰ আন্তাম জিমচিয়া জিমচিয়া পিপুলছ পাৰ্টি নামৰ এক দেউৰী সম্প্ৰদায়ৰ এক ৰিজনেল পাৰ্টিয়ে 7খন আসন দখল কৰিবলৈ সক্ষম হ'ল 2খন আসন কংগ্ৰেছে পালে পূৰ্বতে কংগ্ৰেছৰ আসন শূন্য আছিলে কংগ্ৰেছে 2খন আসন পালে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা মতে এই 2খন আসন এক প্ৰকাৰৰ নিচুকনি বঁটা বা নিৰ্মালী কিন্তু উল্লেখযোগ্য কথাটো হৈছে জিমচিয়া পিপুলছ পাৰ্টি নামৰ দলটোৱে 7খন আসন দখল কৰিবলৈ সক্ষম হ'ল আৰু এই দলটোৱে এককভাৱে কোনো ধৰণৰ বিজেপিৰ সৈতে মিত্ৰতা নোহোৱাকৈ কংগ্ৰেছৰ সৈতে মিত্ৰতা নোহোৱাকৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল এই পৰিষদৰ নিৰ্বাচনত যদিও কংগ্ৰেছে ক'ব বিচাৰে কংগ্ৰেছৰ সৈতে গোপন বুজাবুজি আছে আজি গৌৰৱ গগৈয়ে তেনে মন্তব্য কৰিছে কিন্তু পূৰ্বতে হয় কংগ্ৰেছৰ সৈতে বুজাবুজি আছিল এই দলটো কিন্তু এতিয়ালৈকে যি খবৰ আহি পৰিছে এই দলটোৱে এককভাৱে নিৰ্বাচন খেলি 7খন আসন দখল কৰিলে অৰ্থাৎ প্ৰশ্নটো হয় বিজেপিৰ বৰঘৰত জিমচিয়া পিপুলছ পাৰ্টি নামৰ দলটো সোমাল নেকি ই এক ডাঙৰ প্ৰশ্ন আমাৰ সৈতে সংযুক্ত হৈ থাকিব জে পি পিৰ নেতা দলটোৰ বিষয়ে জানিবলৈ আমি চেষ্টা কৰিম উদ্দেশ্য কি ব্যাখ্যা কৰিব আমাৰ সৈতে সংযুক্ত হৈ থাকিব সঞ্জীৱ লাহন লখিমপুৰৰ পৰা আমাৰ সৈতে ষ্টুডিঅ'ত আছে মোৰ জ্যেষ্ঠ সতীৰ্থ অসীম বৰা কিন্তু এই আলোচনালৈ যোৱাৰ আমি এটা বাতৰি প্ৰস্তুত কৰিছিলোঁ সেই বাতৰিটো আপোনালোকক দেখুৱাই লওঁ কি ধৰণে আজি ইলেকশ্যনৰ ৰিজাল্টসমূহ আহিলে ক'ত ক'ত কি কি পৰিস্থিতি কেনেধৰণৰ দেউৰী সম্প্ৰদায়ৰ লোকসকলে কেনেদৰে এই ফলাফল গ্ৰহণ কৰিছে সকলোখিনি বাতৰিত সন্নিৱিষ্ট হৈ আছে বাতৰিটো চাই লওঁ তাৰপিছত আলোচনাৰ মাজলৈ যাম বহু জল্পনা কল্পনার অন্তত আজি ঘোষণা করা হল দেউৰী স্বায়ত্ত শাসিত পরিষদের নির্বাচনের ফলাফল দেউৰী স্বায়ত্ত শাসিত পরিষদ বিজেপিয়ে দখল করলে দেউৰী স্বায়ত্ত শাসিত পরিষদের 22খন আসনের 12খন আসন বিজেপি আর অগপর মিত্রজোটে দখল করেছে তার বিপরীতে জিমচিয়া পিপলস পার্টিয়ে দখল করেছে মাত্র 7খন আসন কংগ্রেসে 2খন আর নির্দলীয় 1খন সকলো ভোটার রাইজক মই ধন্যবাদ জ্ঞাপন করছো জাতি জনগোষ্ঠীক যি মরম এই মৰমত উৎসাহিত হৈ সকলো ৰাইজ ভোটদান দি আজি আমাক জয়যুক্ত কৰাইছে বুলি ভাবিছোঁ এতিয়া মোৰ পৰিকল্পনা সেইটোৱে হ'ব প্ৰথমে মই এম্বুলেঞ্চখনৰ ব্যৱস্থা কৰিম আৰু ইয়াৰ পাছতে শিক্ষাৰ ব্যৱস্থা মেইনলি 22খন আসনৰ 12খন আসনত বিজয়ৰ হাঁহি মাৰিলে শাসকীয় মিত্ৰজোট বিজেপি মই সমষ্টিবাহী ৰাইজক ধন্যবাদ দিছোঁ ইয়াৰ দ্বাৰাই আৰু খুব আনন্দ পাইছোঁ সমষ্টি ৰাইজে আঁকোৱালি লৈছে আৰু সমষ্টিৰ উন্নয়নৰ স্বাৰ্থতে ৰাইজে মোক ভোট দিছে দুখন আসনত বিজয়ৰ হাঁহি মাৰিলে কংগ্ৰেছে এখনত নিৰ্দলীয় আৰু জিমচিয়া পিপলছ পাৰ্টি অৰ্থাৎ জে পি পিয়ে 7খন আসনত বিজয়ৰ হাঁহি মাৰিবলৈ সক্ষম হ'ল সমষ্টি উন্নয়নৰ কাৰণে মই আমাৰ সমষ্টিটোত বহুত উন্নয়ন কৰিবলগীয়া কাম আছে সেই সমষ্টি উন্নয়নবোৰ ৰাস্তা ঘাট পদূলিৰ পৰা আমাৰ ৰাইজৰ সমস্যাবোৰ বহুত আছে সেই সমস্যাবোৰ মহিলাৰ প্ৰিয় দৰ্শক সেয়া আছিল আমাৰ বাতৰি আমি পোনে পোনে সংযুক্ত হ'ম লখিমপুৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে সঞ্জীৱ লাহন আপুনি আমাৰ সৈতে সংযুক্ত হৈছে সঞ্জীৱ লখিমপুৰৰ পৰা আপোনাৰ পৰা জানিব বিচাৰিম দিনটোত আপুনি বাতৰি প্ৰদান কৰি আছিল নিৰ্বাচনৰ যি ফলাফল সেই ফলাফল আমাক দি আছিল
আৰু ইতিমধ্যে অসমবাসীয়ে জানে আজিৰ ফলাফল, 22খন আসনৰ ভিতৰত 12খন আসন বিজেপিয়ে দখল কৰিলে, বিজেপিয়ে সংখ্যাগরিষ্ঠতা পালে, বিজেপিয়ে পৰিষদখন গঠন কৰিব, স্বাভাৱিকতে অবধাৰিতভাৱে বিজেপিয়ে জয়লাভ কৰিলে। মই কৈছোঁ যোৱা প্ৰায় 6-7টা বছৰ বিজেপিয়ে প্ৰতিটো নিৰ্বাচন অসমত নিগম নিকায় প্ৰতিটো নিৰ্বাচন জয়লাভ কৰি আহিছে। কিন্তু আজি আমাৰ আলোচনাৰ বিষয়টো হৈছে, বা আলোচনা কৰিবলৈ অৱকাশ পাইছোঁ অন্য এটা বিষয়ত, এই যিটো জিমচীয়া পিপুলছ পাৰ্টি নামৰ ৰাজনৈতিক দল দেউৰী সম্প্ৰদায়সকলৰ, সেই দলটোৱে কিন্তু 8খন আসন জয় কৰি দ্বিতীয় স্থানত আছে, কংগ্ৰেছ তৃতীয় স্থানত 2খন আসনৰে। গতিকে আপোনাৰ বিশ্লেষণ কেনেকুৱা আজিৰ ফলাফলক লৈ? আপুনি আজিৰ ফলাফলক আপুনি কিদৰে বিশ্লেষণ কৰে সঞ্জীৱ? চাওক পাৰ্থদা, চাওক এটা কথা যে 7 বছৰীয়া এটা ৰাজনীতি দল, বয়স কেৱল 7টা বছৰ হৈছে, আৰু 7টা বছৰৰ ভিতৰত প্ৰথম যিটো নিৰ্বাচনত, সেই নিৰ্বাচনত 6খন আসন লাভ কৰিবলৈ সক্ষম হৈছিলে, আৰু দ্বিতীয়টো নিৰ্বাচনত আজি 7খন আসন লাভ কৰিবলৈ সক্ষম হৈছিলে। প্ৰথমটো নিৰ্বাচনত 6খনকৈ আসন, আৰু দ্বিতীয়টো নিৰ্বাচনত 7খনকৈ আসন, আৰু কেৱল এটা জনগোষ্ঠীয় এটা ৰাজনৈতিক দল বুলি ক'ব লাগিব, জিমচীয়া পিপুলছ পাৰ্টি অৰ্থাৎ JPP। দেউৰীসকলক জিমচীয়া বুলি কোৱা হয় আৰু দেউৰীসকলৰ নামেৰে গঠন হোৱা এটা ৰাজনৈতিক দল। আৰু পাৰ্থ, আমি যদি ভাবোঁ, আমি যদি মই দেখিছিলোঁ আচলতে যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলি আছিলে তেতিয়া তেওঁলোকৰ মাজলৈ যাওঁতে দেখিবলৈ পাইছিলোঁ যে দেউৰী ৰাইজক ৰাজনৈতিকভাৱে শক্তিশালী কৰিবৰ কাৰণে বা ৰাজনৈতিক অধিকাৰ তেওঁলোকক ৰক্ষা কৰিবৰ কাৰণে, দেউৰীসকলক ৰক্ষা কৰিবৰ কাৰণে ৰাজনৈতিক অধিকাৰ, সেই জিমচীয়া পিপুলছ পাৰ্টি নামৰ ৰাজনৈতিক দলটো জন্ম হৈছে বুলি তেওঁলোকৰ যি দলীয় নেতৃবৰ্গ আছে তেওঁলোকে ৰাইজক বুজাবলৈ যত্ন কৰিছিলে। আৰু চাওক, সকলোৱে জানে আচলতে আজিৰ দিনটোত শাসকীয় পক্ষৰ হাতত ধনবল আছে বা নেতাৰ যথেষ্ট নেতা আছে, বিধায়ক আছে, তেওঁলোকে আহি প্ৰচাৰ চলাইছিলে, কিন্তু জিমচীয়া পিপুলছ পাৰ্টিৰ হাতত তেনেকুৱা ধৰণৰ বিধায়কো নাই, নেতাও নাই, বা মন্ত্ৰীও নাই, অৰ্থাৎ প্ৰতিশ্ৰুতি দিব পৰা মানুহ নাই। তেওঁলোকে কেৱল ৰাজনৈতিক যিটো আৱেগ, তেওঁলোকৰ ৰাজনৈতিক যিটো আৱেগ, সেইটো সাধাৰণ দেউৰীৰ মাজলৈ, ৰাইজৰ মাজলৈ লৈ যাবলৈ যত্ন কৰিছিলে, আৰু তাৰ ফলশ্ৰুতিত আজিৰ দিনটোত 7খনকৈ আসন দখল কৰিবলৈ সক্ষম হ'ল। আৰু পাৰ্থ, আমি যদি চাওঁ যে বিশেষতে লখিমপুৰত কিনাপথাৰ, কাচিকটা আৰু পিছলা, সেই যিকেইটা সমষ্টিত JPP দলৰ প্ৰাৰ্থী জয়ী হৈছে, তেওঁলোকৰ লগত দ্বিতীয় স্থানত আছিলে BJP দল, অৰ্থাৎ BJPয়েও যুঁজ আগবঢ়াইছিলে। আৰু তাৰ বিপৰীতে যদি পাৰ্থ আমি চাওঁ যে BJPয়ে যিকেইটা অৰ্ধত 12টা যি সমষ্টিত জয়লাভ কৰিছে, সেই 12টা সমষ্টিত যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে দেখা পাম যে BJPৰ নিকটৱৰ্তী স্থানত আছে JPP, অৰ্থাৎ JPPৰ এটা শক্তিশালী যে স্থিতি আছে বৰ্তমান অসমৰ দেউৰী ৰাজ্যৰ মাজত, সেই কথাটো এইবাৰ হৈছে। যিকেইটা JPP 7খন আসনত JPPয়ে জয়লাভ কৰিছে আৰু অন্য যিকেইখন আসনত BJPয়ে জয়লাভ কৰিছে 12খন আসনত, তেতিয়া সেই আসনসমূহতো দ্বিতীয় স্থানত JPP আছে। তাৰ পৰা এটা কথাই প্ৰতিমান হয়, JPP দেউৰী সম্প্ৰদায়ৰ মাজত যথেষ্ট শক্তিশালী। মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম, তাৰপিছত মই অসীমপুৰৰ ওচৰলৈ যাম, তাৰপিছত মই জয়ন্ত দেউৰীৰ ওচৰলৈ যাম, JPPৰ নেতা। কিন্তু আৰু এটা কথা জানিব বিচাৰিম, মই আৰম্ভণিতে কৈছিলোঁ JPPয়ে এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হৈছে, এতিয়া কথাটো হয় কাৰোবাৰ সৈতে বুজাবুজি আছিল নেকি? আজি গৌৰৱ গগৈয়ে দেখা পালে এটা মন্তব্য কৰিছে, তেওঁ ক'ব খুজিছে JPPৰ সৈতে কংগ্ৰেছৰ গোপন বুজাবুজি আছিলে। এই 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 কথাখনক আপুনি কিদৰে বিশ্লেষণ কৰে? আপোনাৰ মন্তব্য কি? চাওক পাৰ্থ, চাওক এটা কথা, ৰাজনীতিত ভাষণত যিখিনি কয় সেইখিনি সাধাৰণ মানুহে শুনে, আৰু বিশেষত নিৰ্বাচনত সাধাৰণ মানুহে ভোট দি এজন নেতাক জয়যুক্ত কৰে। যদি সাধাৰণ ভোটাৰে বুজি নোপোৱা কিবা যদি বুজাবুজি হৈছে তেতিয়াহ'লে সেই বুজাবুজিৰ অৰ্থ কি থাকিব পাৰে? কংগ্ৰেছে দাবী কৰিব পাৰে যে JPPৰ লগত বুজাবুজি আছিলে। কংগ্ৰেছ বৰ্তমান অস্তিত্ব সংকটত ভুগিছে, আমি যি দেখিছোঁ উজনি অসমত কংগ্ৰেছ বৰ্তমান অস্তিত্ব সংকটত ভুগিছে, আৰু সেই অস্তিত্ব ৰক্ষাৰ কাৰণে তেওঁলোকে JPPৰ লগত মিত্ৰতা আছে বুলি ভাষণে বা মেলে মিটিঙে কৈ থাকিব বিচাৰে। কিন্তু আচল কথাটো এইটোৱে যে JPPৰ লগত কোনো আনুষ্ঠানিক মিত্ৰতা কংগ্ৰেছৰ নাছিলে, সেই কথাটো আমি নিৰ্বাচনী যি প্ৰেক্ষাপট তাত আমি প্ৰত্যক্ষ কৰিছিলোঁ। কোনো ধৰণৰ প্ৰেছ মিট দিয়া নাছিলে, কোনো ধৰণৰ প্ৰেছ বিবৃতি দিয়া নাছিলে, বা ৰাজহুৱাভাৱে তেওঁলোকে প্ৰকাশ কৰা নাছিলে কংগ্ৰেছৰ ফালৰ পৰাই হওক বা JPPৰ ফালৰ পৰাই হওক। এতিয়া যেতিয়া কংগ্ৰেছে দেখিলে যে JPPয়ে 7খনকৈ আসন দখল কৰিছে, তাৰ বিপৰীতে কংগ্ৰেছে মাত্ৰ 2খন আসন দখল কৰিছে, এতিয়া অস্তিত্ব ৰেখাৰ কাৰণে হয়তো কংগ্ৰেছে এটা কথা কৈছে যে JPPৰ লগত তেওঁলোকৰ গোপন মিত্ৰতা আছিলে। আচলতে পাৰ্থ, আৰু এটা কথা কওঁ যে সাধাৰণ ভোটাৰে বুজি নোপোৱা মিত্ৰতা কেনেকুৱা হ'ব পাৰে এইটো, যে গোপন মিত্ৰতা মানে কি আচলতে? আৰু আমি যদি চাওঁ, আপুনি দেখিব যে যিবোৰ সমষ্টিত JPP প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিলে তাত কংগ্ৰেছেও কৰিছে, য'ত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিলে তাত JPPয়েও কৰিছে, তেতিয়াহ'লে বুজাবুজি ক'ত থাকিলে? সেই কথাটো একেবাৰে সহজ, কথাটো বুজাত একেবাৰে সহজ, যি এক 100 বছৰৰ অধিক এটা পুৰণি দল, 125 বছৰ পুৰণি এটা দলে নিজৰ অস্তিত্ব সংকটত ভুগিছে, আৰু অস্তিত্ব উদ্ধাৰৰ কাৰণে 7 বছৰীয়া এটা পুৰণি দল জিমচীয়া পিপুলছ পাৰ্টি, জিমচীয়া পিপুলছ পাৰ্টিয়ে 7খন আসন দখল কৰাৰ কাৰণে কংগ্ৰেছে এতিয়া ক'ব বিচাৰিছে যে গোপন বুজাবুজি আছিলে। সেই বিশ্লেষণ সঞ্জীৱ লাহনৰ। মই অসীম বৰা আপোনাৰ ওচৰলৈ আহিব বিচাৰিম।
প্ৰশ্ন সেইটোৱে কংগ্ৰেছৰ বিজেপিৰ বৰঘৰত জে পি পি নামৰ এই ৰাজনৈতিক দলটো সোমাল নেকি? জে পি পিৰ এজন নেতা আমাৰ সৈতে সংযুক্ত হ'ব জয়ন্ত দেউৰী, তেওঁৰ পৰা গম তেওঁৰ পৰা জানিব বিচাৰিম। তেওঁ ক'ব সেই দলটোৰ উদ্দেশ্য কি বা আপোনাৰ পৰা আপুনি কেনেদৰে বিশ্লেষণ কৰে আজিৰ যি নিৰ্বাচন, সেই নিৰ্বাচনক যদিও এটা সৰু স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন, প্ৰায় 40,000 দেউৰী সম্প্ৰদায়ৰ লোক অসমত আছে, 22টা মাথোন তেওঁলোকৰ সমষ্টিত আৰু 12খন আসন বিজেপিয়ে জয়লাভ কৰি অনায়াসে পৰিষদখন গঠন কৰিব, কিন্তু ইয়াৰ মাজৰে 7খন আসন কিন্তু জে পি পিয়ে দখল কৰিলে, 7 বছৰ পুৰণি এটা ৰাজনৈতিক দল জিমুচীয়া পিপুলছ পাৰ্টি। আপোনাৰ বিশ্লেষণ কি? নহয় মই ভাবোঁ যে বিজেপিয়ে যদিও খুব আত্মবিশ্বাসী আছিল যে যিহেতু 40,000 লোকৰ এখন স্বায়ত্তশাসিত পৰিষদ তেওঁলোকৰ হাতলৈ আনিবলৈ বেছি কষ্টৰ প্ৰয়োজন নহ'ব আৰু খুব সহজেই তেওঁলোকে সেই পৰিষদখন গঠন কৰিব পাৰে, কাৰণ কেইবাজনো মন্ত্ৰীয়ে তাত প্ৰচাৰ চলাবলৈকে ঘোষণা কৰিছিল যে আমি 22খন আসনৰ ভিতৰত 22খন আসনেই পাম, আৰু বহুতে ভাবিছিল যে 22খন নাপালে অন্ততঃ 19-20খন আসন বিজেপিয়ে লাভ কৰিবই, কাৰণ দুগৰাকী কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী কিন্তু নিৰ্বাচনৰ গোটেই প্ৰচাৰ কামত লাগি আছিলে, তেওঁলোকে সম্পূৰ্ণৰূপে তাতে সময় দিছিলে, যিকণ সময়ত কংগ্ৰেছে ভাৰতজোৰ বা বেলেগ ধৰণৰ কাৰ্যসূচীত জড়িত আছিল, কিন্তু তাত দেউৰী এই পৰিষদবিলাকত বা পৰিষদীয় সমষ্টিবিলাকত কিন্তু দুজন কেবিনেট মন্ত্ৰীয়ে খুব জোৰদাৰ প্ৰচাৰ চলাইছিল। কিন্তু এটা কথা ঠিক, তেওঁলোকে মই যিমানখিনি অধ্যয়ন কৰি গম পালোঁ যে যিটো জে পি পি যিটো দল, এই দলটোৱে আচলতে ভিতৰি গাঁৱৰ মানুহৰ লগত যিটো সম্পৰ্ক ৰাখি আছিল, বিভিন্ন সৰু সুৰা অনুষ্ঠান, বিভিন্ন ধৰণৰ তেওঁলোকৰ ধৰ্মীয় উৎসৱ পাৰ্বণত তেওঁলোক যেনেদৰে জড়িত আছিল, সিমানখিনিলৈ কিন্তু বিজেপি তাত সোমাব পৰা নাছিল, কাৰণ তেওঁলোকে মাজে মাজে ভাষণ দিয়ে বা মাজে মাজে তাত সংগঠন কৰিছে যদিও, কিন্তু দেউৰী জনগোষ্ঠী বহুত, তেওঁলোকৰ মাজত কিছুমান ধৰ্মীয় অনুষ্ঠান থাকে, খুব ক্ষুদ্ৰ ক্ষুদ্ৰ অনুষ্ঠানো থাকে, সেইবিলাকৰ লগত কিন্তু এই সংগঠনটোৱে অধিকভাৱে অধিক জড়িত হৈ আছে। বিজেপিৰ স্থানীয় নেতাসকল দেউৰী সম্প্ৰদায়ৰ হ'ব, গতিকে তেওঁলোকে এক সম্বন্ধ স্থাপন কৰাত কোনো অসুবিধা নাথাকিব, অসুবিধা নাথাকিব, কিন্তু তথাপিও এওঁলোকে বেছি খুব চাইলেণ্টলি, তাৰমানে খুব প্ৰচাৰ মাধ্যমলৈ নহাকৈ মানুহৰ ঘৰত বহি বা সৰু সৰু সভা সমিতি পাতি তেওঁলোকে প্ৰচাৰ, মাজতে তেনেকুৱা কিছুমান আমাৰ নিউজতো বেলেগ আমি বাতৰি কাকতত পাইছিলোঁ যে তেওঁলোকে কেনেধৰণে সংগঠনটো আগবঢ়াই নিছে, কিন্তু বিজেপিয়ে ভাবিব পৰা নাছিল যে ধন টকা পইচা নথকা বা তেনেকুৱা ধৰণৰ পাব্লিক ফিগাৰ নথকা, মানে এটা ফেচ ভেলু নথকা কোনো নেতা নাই, মানুহে চিনি পোৱা বা আমাৰ সংবাদ মাধ্যমৰ পৰিচিত সেই তেনেকুৱা নেতা নাই, যিহেতু ভাবিছে বিজেপিয়ে খুব সহজেই এই 20খন বা 22খন আসন লাভ কৰিব আৰু সেইমতে তেওঁলোকে ঘোষণা কৰিছিল, কিন্তু উল্টা হৈ গ'ল যে বিজেপিয়ে কাণে কাণ মাৰি আজি এবছলিউট মেজৰিটি পাইছে, কাণে কাণ মাৰি, যিটো হ'ব নালাগিছিল, কাৰণ বিজেপিয়ে আগতে বহুত ডাঙৰ ডাঙৰ স্বায়ত্তশাসিত পৰিষদ য'ত এখন অনায়াসে তেওঁলোকে পাইছে আৰু গঠনো কৰিছে, কিন্তু ইয়াত এই ঘটনাটোৱে কিন্তু বিজেপিক কিছু হয়তো অলপ তেওঁলোকক আত্মবিশ্লেষণ আকৌ নতুনকৈ কথাটো ভাবিব লাগিব, কিয়নো যদিও সংখ্যা কম, মানুহৰ জনসংখ্যা কম আপোনাৰ দেউৰী সম্প্ৰদায়ৰ, কিন্তু এইটো এটা বেলেগ মেছেজ বেলেগ সম্প্ৰদায় বা বেলেগ লোকলৈও যাব, কাৰণ বিজেপিৰ প্ৰতি মানুহৰ মোহভংগ ঘটিছে নেকি বা বিজেপিয়ে ক'ৰবাত ভুল কৰিছে নেকি, এনেকুৱা ধৰণৰ মেছেজ এটা কিন্তু বিজেপিৰ ভিতৰ মহললৈও যাব বা বিজেপিৰ সৰু যিখিনি তৃণমূল পৰ্যায়ৰ কৰ্মী আছে তেওঁলোকৰ মাজলৈও যাব যে আমাৰ ক'ৰবাত ভুল হৈছে নেকি। গতিকে আৰু এটা কথা, যদিও আমি ভাবিছোঁ এই মুহূৰ্তত কিন্তু বিজেপি এনেকুৱা এটা দল ক'ত কি হ'ল সেইটো কিন্তু পৰ্যালোচনা কংগ্ৰেছ এ জি পি বেলেগতকৈ কিন্তু বহুত ওপৰত কৰে, তেওঁলোকে পৰ্যালোচনা কৰে, এনেকুৱা পৰ্যালোচনা কৰিব কি কাৰণে এইটো হ'ল, কিন্তু তেওঁলোকৰ সেই যিটো বিশেষজ্ঞ দল যিটো আমি খুব ভালকৈ নাজানো, তেনেকুৱা এটা টীম থাকে গৱেষণা আৰু এই সৰু দলবোৰৰ সৈতে বিজেপিয়ে সচৰাচৰ দেখা যায় এক সম্বন্ধ স্থাপন কৰে বা এলায়েন্স স্থাপন কৰে। আমাৰ সৈতে জয়ন্ত দেউৰী সংযুক্ত হৈ আছে, জিমুচীয়া পিপুলছ পাৰ্টিৰ তেওঁ নেতা অসীম বৰা। আপোনাৰ যদি কিবা প্ৰশ্ন থাকে জয়ন্ত দেউৰী ডাঙৰীয়া কৰিব পাৰিব। দেউৰী ডাঙৰীয়া, হয় ডাঙৰীয়া, আপোনাৰ পৰা জানিব বিচাৰিম, 7খন আসন আপোনালোকে দখল কৰিলে যদিও পৰিষদখন গঠন কৰিব নোৱাৰিলে, আপোনালোকৰ ৰণকৌশল কি কি আছিল? বিজেপি সৰ্বশক্তিমান, ইতিমধ্যে বিজেপিৰ সৈতে এককভাৱে আপোনালোক নিৰ্বাচনত অৱতীৰ্ণ হৈছিল, কাৰো সৈতে বুজাবুজি নাছিল, সেই ধৰণৰ বাতৰি আহিছে বা সেয়াই সত্য, আপোনাৰ পৰা জানিব বিচাৰিম আপোনালোকৰ ৰাজনৈতিক ৰণকৌশল কি আছিলে, যিখিনি ক'ব পাৰি অনুৰোধ জনাম ক'বলৈ। আমাৰ ৰণকৌশল আছিল কি, আমি জাতিটোক ৰাজনৈতিকভাৱে সক্ৰিয়তা কৰা, আৰু আমি খুব কম জনসংখ্যক দেউৰী জনগোষ্ঠী, তো আমি কোনো ধৰণৰ আপোনাৰ ৰাষ্ট্ৰীয় দলসমূহৰ লগত আমাৰ মিছল নাছিলে, আমি নিজৰ সক্ৰিয়তাভাৱে আমাৰ জাতিটোক কেনেকৈ আমি উন্নয়ন কৰিম, কোন দিশত নিলে আমি আমাৰ গোটেই জাতিটোৰ উন্নয়ন দিশত আমি লৈ যাব পাৰিম, সেই লৈ আমি গোটেইকাল প্ৰস্তুতি চলাইছিলোঁ। আমি গ্ৰাছৰুটত বেছিকৈ নামিছিলোঁ, আমাৰ গাঁৱে ভূঁৱে আমি সকলো আমাৰ কৰ্মীসকলৰ লগত আলোচনা কৰিছিলোঁ আৰু বিভিন্ন আমাৰ মানে গাঁৱত থকা বয়োজ্যেষ্ঠসকলৰ লগত আমি আলোচনা কৰিছিলোঁ, আমাৰ জাতিক কেনেকৈ আমি ৰাজনৈতিকভাৱে সক্ৰিয় কৰিব পাৰিম, সেই উদ্দেশ্যে আমি আমাৰ জে পি পি দলৰ কৰ্মবিন্দুসকল কৰ্মকৰ্তাসকল একদম গাঁৱে বয়ে আমাৰ চুকে কাণে সোমাই গৈ লাগিছিলে, আৰু এইধৰণে আমি আজি 7টা
আনিবলৈ আমি সক্ষম হৈছোঁ। আমি আজি সাতটা বছৰ হৈছে আমাৰ ফাৰ্ষ্ট খেল হয় সাতখন আমি সমষ্টিত জয়যুক্ত কৰিছোঁ। তো খুব খুব কষ্ট হৈছে আমাৰ, আমি খুব কষ্ট হৈছোঁ, আমাৰতো ধন বল আমাৰতো নাই, আমি একেবাৰে উঠি অহা এটা মানে দল, তো মানে আমাৰ হাতত পইচা পাতি নাই তেনেধৰণৰ। কিন্তু আমি দেখিব পাৰিলোঁ মানে এই সাধাৰণ এটা সাধাৰণ এটা তেখেতসকলে কৈছে এটা সাধাৰণ নিৰ্বাচন, এই নিৰ্বাচনত ইমান মানে মন্ত্ৰী এম এল এ দিন ৰাত একদম কাটি কৰি ইমানেই কষ্ট কৰিছে তেখেতসকলে, মানে তেখেতসকলে হাৰ মানি গৈছে যে দেউৰী জনগোষ্ঠী ইতিমধ্যে ৰাজনৈতিকভাৱে সক্ৰিয়তা এটা চিন্তাধাৰা আহিছে বুলি তেখেতসকলে ভাবিবলৈ বাধ্য হৈ গৈছে আজিৰ তাৰিখত। হয়, আৰু আমি ভাবোঁ এনেধৰণৰ আমি লাগি হয় মই মই সুধিব বিচাৰিম এতিয়া আপোনালোকৰ পৰৱৰ্তী পদক্ষেপ কি হ'ল, কি হ'ব? পৰিষদখনটো বিজেপিয়ে গঠন কৰিব, গতিকে এই শাসক দলক শাসক দলৰ সহযোগী হিচাপে আপোনালোক থাকিবনে এই পৰিষদখনত আপোনালোকে বিৰোধী ভূমিকা পালন কৰিব? আমি আমাৰ ইতিমধ্যে আমি অহাকালিৰ কাৰণে আমি আলোচনাত বহিম চবে, আমাৰ যিসকল প্ৰতিনিধি জয়যুক্ত হৈ আহিছে আমি বহি পালে গোটেই আমাৰ কেন্দ্ৰীয়ভাৱে আমাৰ দলৰ সভাপতি মহোদয় আমি সকলোৱে আলোচনা কৰিম, তাৰপিছত আমি সিদ্ধান্ত ল'ম। এতিয়ালৈকে আমি আমাৰ গোটেই যিসকল পাৰ্টি জয়যুক্ত হৈছে তেখেতক আমি ইনভাইট কৰিছোঁ, মাতিছোঁ, আমাৰ কাইলৈ আমি আলোচনা মৰ্মেহে আমি গোটেই সিদ্ধান্ত ল'ম। কাৰণ জাতিৰ এটা আমাৰ এইটো আমি আমি জাতিৰ সংগ্ৰাম বুলি ধৰি লৈছিলোঁ, এই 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 যোনটো আমাৰ নিৰ্বাচন দেউৰী জনগোষ্ঠীৰ যোনটো নিৰ্বাচন আমি জাতিৰ সংগ্ৰাম বুলি ধৰি লৈছিলোঁ। কাৰণ দেউৰী জনগোষ্ঠী খুব কম জনসংখ্যক মানুহ আৰু অসমত বা ভাৰতবৰ্ষক আমাক চিনি পোৱা খুব কমেই আছে, আৰু আমাৰ জনগোষ্ঠীৰ পৰা কোনো ধৰণৰ আজিলৈকে আছিলে, আগতে বিম্বৰ দেউৰী বৰগাম দেউৰী আছিলে, তাৰপিছতো আমাৰ কোনো ধৰণৰ নেতা নাই, ৰাষ্ট্ৰীয় দলসমূহে আমাক যথেষ্ট মানে বাহিৰত থৈ দিয়ে। সেইকাৰণে আমি নিজে ভাবিলোঁ যে আমি আমাৰ গোটেই জাতিটোক আমি এটা সক্ৰিয়তা কৰি পেলাই যেন আমিও ৰাষ্ট্ৰীয় দলৰ এটা তেখেতসকলেও আমি চিন্তাধাৰা কৰিবলৈ এটা সুবিধা দিলে মানে কিবা কৰিম বুলি হয়, আৰু সেয়াই এতিয়ালৈ প্ৰতিফলিত হৈছে আজিৰ তাৰিখত, সেয়াই প্ৰতিফলিত হৈছে। অসীম বৰা, আপুনি কিবা এটা সুধিব বিচাৰিছে? দেউৰী ডাঙৰীয়া, মই আপোনাক প্ৰথমে অভিনন্দন জনাইছোঁ যে খুব কম সময়ৰ ভিতৰতে আপোনালোকৰ আজি নিৰ্বাচনত সফলতা অৰ্জন কৰিছে, খুব কম জনসংখ্যাৰ নেতৃত্ব লৈ আপোনালোকে এই সফলতাকে অভিনন্দন জনাইছোঁ। কিন্তু এইখিনিতে এটা প্ৰশ্ন মোৰ আছে, দেখা গৈছে যে জনগোষ্ঠীসকলৰ পৰা বহু নেতা ওলাইছে, যে আগতে নিজাকে দল খুলি নেতৃত্ব লৈ তেনেকৈ ৰণুজ পেগু, ভুৱন পেগু, তেনেদৰে আপোনাৰ ৰমাকান্ত দেউৰী, এইবিলাকে কিন্তু প্ৰথম অৱস্থাত কংগ্ৰেছ, বিজেপি বা এ জি পি ক'তো নাছিল, তেওঁলোকে নিজৰ এটা পৰিচয় দিবৰ কাৰণে জাতিটোৰ নিজৰ জনগোষ্ঠীটোৰ এটা দল গঠন কৰে, গঠন কৰি তেওঁলোকে লাহে লাহে ৰাজনীতিত আহে, ৰাজনীতিত আহি তেওঁলোকে সফলো হয় আমি দেখিছোঁ। তাৰপিছত দেখা যায় যে যিসকল ডাঙৰ ৰাজনৈতিক দল বিজেপি হওক কংগ্ৰেছ হওক তেওঁলোকৰ মাজত কিন্তু গ্ৰাস হৈ যায়। আমি গোটেইকেইজন নেতাকে দেখিছোঁ, গোটেইকেইজন এতিয়া বিজেপিৰ নেতা হৈছে, মন্ত্ৰী হৈছে, বিধায়ক হৈছে, তেওঁলোকৰ সেই পুৰণা দলৰ অস্তিত্ব নাই। আজি ভুৱন পেগু কওক, ৰণুজ পেগু কওক, ৰমাকান্ত দেউৰী কওক, এইবিলাক কিন্তু জনগোষ্ঠীয় আপোনালোকৰ দৰে নেতা আছিল অসমত, এটা এটা নিজৰ নিজৰ জনগোষ্ঠীটোৰ নেতৃত্ব লৈ দল সংগঠন খুলি এটা জাতীয় আৱেগ আনিছিল সেই সংশ্লিষ্ট জনগোষ্ঠীটোক লৈ, ঠিক যেনেকৈ আজি আপোনালোকে আনিছে। পৰৱৰ্তী পৰ্যায়ত আমি এনেকুৱা দেখিব পাৰিম যে আপোনালোকৰ বিভিন্ন ষড়যন্ত্ৰতে হওক বা বিভিন্ন প্ৰলোভনতে হওক যে আপোনালোককো লাহে লাহে এনেকুৱা দলৰ মাজত চামিল হৈ এটা আকৌ ৰাষ্ট্ৰীয় দলৰ বা এনেকুৱা দলৰ লগত মিলি যায় এটা চৰকাৰ গঠনৰ খোজকঢ়া চলাব বা নিজৰ অস্তিত্বটো পিছত নাইকিয়া হয় দলটোৰ? আমি সেইটো বিচৰা নাই, আমি সেইটো নহয়। আমি জিমচীয়া পিপুলছ পাৰ্টি দেউৰী জাতিটোৰ দেউৰী জনগোষ্ঠীটোৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আমি জন্ম দিয়া, আমি কোনো ধৰণৰ কেতিয়াও আমি সেইটোলৈ নাযাওঁ। আমাৰ যিসকল নেতা আছে তেখেতসকলেও নাযায়, ৰাষ্ট্ৰীয় দলত যোৱা মানে আমাৰ কোনো দিনেই তাত গুৰুত্ব নাই, কোনো দিনেই গুৰুত্ব নাই সম্ভাৱনা থাকে মই পাইছোঁ। হয় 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 হয়, কাৰণ মই নিজেই পাইছোঁ, মই আছিলোঁ আপোনাক, মই কংগ্ৰেছত মই জেনেৰেল ছেক্ৰেটৰী আছিলোঁ লখিমপুৰ ডিষ্ট্ৰিক্টত, কিন্তু আমাক জেগাই নিদিয়ে, তাত জেগাই নিদিয়ে, আমাৰলগীয়া সৰু জনগোষ্ঠীৰ মানুহক জেগাই নিদিয়ে, চব মানে আউটত থৈ দিয়ে। তাৰে প্ৰতিফলিত হৈছে আপোনাৰ আমাৰ যোনটো বিজেপি আমাৰ দলত আছিলে যোৱা বা পাঁচ বছৰত আপোনাৰ দেউৰী নমাজ কাউঞ্চিলৰ চিফ আছিলে মাধৱ দেউৰীক, তেখেতে বিজেপি দলৰ পৰা এম এল এ টিকেট বিচাৰিছিলে, তেখেতক একো নিদিলে, তাৰপিছত এতিয়া টিকেটো নিদিলে তেখেতক, দেউৰী নমাজ কাউঞ্চিলৰ টিকেটেই নিদিলে, গতিকে এইটো এটা ডাঙৰ এটা মানে হেৰি আমাৰ কাৰণে, আমাক মানে নেগলিজেণ্ট কৰালগীয়া হয় দেউৰী জনগোষ্ঠীটোক বা ৰাষ্ট্ৰীয় দলসমূহে একদম। তাৰ কাৰণে আমি ভাবোঁ যে কেতিয়াও আমি তাত থাকিলে আমাৰ কোনো লাভ নাই, সকলোকে মই আহ্বান জনাইছোঁ এই নিৰ্বাচনত আমাক ৰাইজে যি সঁহাৰি জনালে তাৰ কাৰণে এই আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি মই আমাৰ দেউৰী ৰাইজক, অসমৰ দেউৰী ৰাইজক ধন্যবাদ জনাইছোঁ, আমাক যে সাতটা জিকাই আপোনালোকে আমাক মানে ৰাজনৈতিক দলটোক আমাক সক্ৰিয়তা কৰাৰ এটা আগবঢ়াই নিছে, তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ। মই আমাৰ ধন্যবাদ জনাইছোঁ দেউৰী ডাঙৰীয়া।
দেউৰীয়ে জিমচীয়া পিপুলস পার্টি এতিয়া অসমৰ সকলোৱে জানিব ইতিমধ্যে আপোনালোকে হাতখন এখন দখল কৰিছে পেপাৰে পত্ৰে বা টিভিত আপুনি টিভিত প্ৰতিনিধিত্ব কৰিছে আপোনাৰ ৰাজনৈতিক দলটোৰ গতিকে এইটো এটা প্ৰতিষ্ঠিত ৰাজনৈতিক দল হিচাপে আত্মপ্ৰকাশ কৰিব অনাগত সময়ত কিন্তু মই জানিব বিচাৰিম দেউৰী সম্প্ৰদায় হৈছে সৰু সম্প্ৰদায় আপুনিয়ে কৈছে প্ৰায় 40,000 লোক আছে কিন্তু দেউৰী সম্প্ৰদায় সমৃদ্ধিশালী নিজৰ পৰম্পৰা নিজৰ ভাষা ইত্যাদি দেউৰী সম্প্ৰদায় আছে আৰু সেইখিনি ৰক্ষাৰ এটা ৰক্ষাৰ এটা ৰক্ষাৰ দিশত আপোনালোকে কাম কৰিব লাগিব তেনে ক্ষেত্ৰত আমাক কওক দেউৰী সম্প্ৰদায় আজিৰ তাৰিখত কি কি মূল সমস্যা আছে যিবোৰ সমস্যা লৈ আপোনালোকে আগবাঢ়িব বা যিবোৰ সমস্যাৰ সমাধান কৰিব বিচাৰিব ৰাজনৈতিকভাৱে বা অন্য ধৰণে হয় আমি ৰাজনৈতিকভাৱে আমি পাঁচটাৰে আমাৰ দেউৰীসকল ইতিমধ্যে আমাৰ শিক্ষাগতভাৱে একদম কমজুৰি হৈ আছে আমি ফাৰ্ষ্ট আমাৰ উদ্দেশ্য আছিল আমি শিক্ষাত আমাৰ গোটেই ল'ৰা ছোৱালীবিলাকক বা আমাৰ যিসকল আমাৰ শিক্ষিত যুৱক যুৱতী আছিল তেখেতসকলক আমি উচ্চ শিক্ষা দিয়াৰ এটা সিদ্ধান্ত কৰিছিলোঁ আমাৰ জিমচীয়া পিপুলছ পাৰ্টি আমাৰ যোনটো সংকল্প পত্ৰ আমি তাত আছিলে তাৰপিছত আমাৰ তেখেতসকলক আমি কেনেকৈ কৰ্মসংস্থাপন কৰিব পাৰে বিভিন্ন আমাৰ দেউৰী জনগোষ্ঠী ল'ৰাবোৰে বা যুৱকসকলে বাহিৰত গৈ অসমৰ বাহিৰত গৈ কোম্পানীত তেখেতসকলে কাম কৰি আছে 10,000-12,000 টকাৰ দৰমহা লৈ বুলি ঘৰখনত চলাব পৰা নাই আমি ভাবিছিলোঁ দেউৰী অটমাছ কাউন্সিলত যদি আমি জিমচীয়া পিপুলছ পাৰ্টি আহে সেইকেইটাৰ ওপৰত ভিত্তি কৰি আমাৰ ইতিমধ্যে আপোনালোকে গম পায় অসমত দেউৰী জনগোষ্ঠীৰ ACS, IPS অফিচাৰ কোনো ধৰণৰ তেনেকৈ নাই আমাৰ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট খুব কম তো আমাৰ উদ্দেশ্য আছিলে লক্ষ্য উদ্দেশ্য সেইকেইটাৰ ওপৰত আমি বছৰত কমেও আমাৰ 10টাকৈ ল'ৰা আমি এছ এছ কোচিং দি বা আই টি এছ কোচিং দি পিনি আমাৰ বছৰত আমি 3-4টা ল'ৰা আমি আমাৰ মানে উলিয়াই অনাৰ ব্যৱস্থা আমি চিন্তাধাৰা কৰি আছোঁ আৰু তাৰ ওপৰতে আমাৰ গোটেই JPP বা জিমচীয়া পিপুলছ পাৰ্টি আমাৰ গোটেই শিক্ষামূলকৰ ওপৰতে আমাৰ গোটেই সিদ্ধান্ত আছে আমাৰ সংকল্প পত্ৰত গতিকে আমি আশা কৰোঁ অহা অনাগত ভৱিষ্যত দিনত আমি JPP দলে আৰু আমি এতিয়া হাৰ মানি যোৱা নাই আৰু এইটো এইটো যুঁজ থাকিব দেউৰী জনগোষ্ঠীৰ এইটো যুঁজ থাকিব আৰু আমি সংকল্প লৈ থৈছোঁ দেউৰী জনগোষ্ঠীৰ আমি জিমচীয়া পিপুলছ পাৰ্টিয়ে আমি লাগি যাম আৰু দেউৰী জনগোষ্ঠীক আমি ভাৰতবৰ্ষ প্ৰতিষ্ঠা কৰাৰ এটা পৃথিৱীত এটা প্ৰতিষ্ঠা কৰাৰ আমি চিন্তা চৰ্চা কৰিছে হয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম আমাৰ হাতত আৰু প্ৰায় চাৰি পাঁচ মিনিটমান আছে অসীম বৰা মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম বৰ সুন্দৰকৈ দেউৰী উপস্থাপন কৰিছে তেওঁলোকৰ যি উদ্দেশ্য সেই উদ্দেশ্যসমূহ অসমত আৰু তেনেকুৱা সৰু সৰু জনগোষ্ঠী আছে যিবোৰ জনগোষ্ঠীক সেই ডাঙৰ ডাঙৰ দলসমূহে গিলি পেলায় বা স্থান নিদিয়ে আৰু যদিহে তেওঁলোকে শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰে সেই জনগোষ্ঠীসমূহৰ ৰাজনৈতিক দলে তেতিয়া গিলি পেলায় গতিকে এওঁলোকে এটা উদ্দেশ্য লৈ আগবাঢ়ি আহিছে দেউৰী সম্প্ৰদায়ৰ যুৱকসকলক সংস্থাপন দিয়াৰ কথা ভাবিছে উচ্চ শিক্ষিত কৰাৰ কথা ভাবিছে ACS APS কৰাৰ কথা ভাবিছে আৰু দেউৰী সম্প্ৰদায়ৰ এডমিনিষ্ট্ৰেশ্যনেই হওক বা এছেম্বলিয়ে হওক বা অন্যান্য যিসমূহ ৰাজহুৱা প্লেটফৰ্ম আছে ক'তো তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন নাই অকল দেউৰী নহয় অন্যান্য তেনেধৰণৰ এইটো জনগোষ্ঠীসমূহ আচলতে আমি খুব সবিশেষভাৱে আলোচনা কৰিবলৈ আমি দেখি আহিছোঁ দেই বড়ো কাৰ্বি মিচিং ৰাভা তাৰপৰা প্ৰথমে এনেকুৱা এটা সংগ্ৰামী সত্তালৈ ওলাই আহে সংগ্ৰামী সত্তা ওলাই লৈ আহে তেওঁলোকে ভাবে যে আমাৰ জাতিটো জনগোষ্ঠীটো বঞ্চিত হৈ আহিছে আৰু হয় বঞ্চিত হৈ আহেও বহু সময়ত মানে মেইন ষ্ট্ৰীম পলিটিক্সৰ পৰা তেওঁলোক বঞ্চিত হৈ আহে আৰু সেই খুব বেদনাখিনি লৈ তেওঁলোকে নিজাকৈ এটা দল সংগঠন খুলি জাতিটোৰ হৈ কাম কৰিবলৈ আগবাঢ়ি আহে আহি আহি তেওঁলোকে এটা মানুহৰ ছাপৰ্ট পায় তাৰপিছত লাহে লাহে ৰাজনীতিলৈ আহে আহি যেতিয়াই নিৰ্বাচনত অৱতীৰ্ণ হয় তেওঁলোকে কিন্তু খুব সদিচ্ছা থাকে দেই সেই নতুন লিডাৰখিনি আজি বড়ো লিডাৰখিনিও আমি দেখিছোঁ কাৰ্বি লিডাৰখিনি দেখিছোঁ পৰৱৰ্তী পৰ্যায়ত আমি দেখোঁ যে তেওঁলোকক নহ'লে BJP বা কংগ্ৰেছৰ ৰাজনীতিটো নচলে সেই সমষ্টিবিলাক দখল কৰিব নোৱাৰে তেওঁলোকক নহ'লে ফলত সেই বিভাজনৰ ৰাজনীতি আৰম্ভ হয় প্ৰলোভনৰ ৰাজনীতি আৰম্ভ হয় যি এতিয়া আমি বড়োলেণ্ডত দেখিলোঁ কাৰ্বি আংলঙতো দেখিলোঁ আগৰ জয়ন্ত ৰংপি দিনৰ পৰা হৰিৰাম তেৰাঙৰ দিনৰ পৰা আমি দেখিছোঁ সেইবিলাক লিডাৰো আমি দেখিছোঁ মানে তেওঁলোকৰ সংগ্ৰামী সত্তা পৰৱৰ্তী পৰ্যায়ত আমি দেখিছোঁ তেওঁলোকৰ কিন্তু সেই সত্তাটো কোনোবা এটা পৰ্যায়ত ৰৈ যায় বা গ্ৰাস হৈ যায় তেওঁলোকো প্ৰলোভিত হৈ যায় বা ৰাজনীতি আঁতৰি যাবলৈ বাধ্য হয় গতিকে আমি ভাবোঁ জয়ন্ত দেউৰী আজি যিখিনি কথা কৈছে খুব ভাল কথা কৈছে কিন্তু সেইটো ধৰি ৰাখিব পৰা আজিৰ যিটো ৰাজনীতি আজিৰ যিটো গ্ৰাস কৰি অহা ৰাজনীতি বিভিন্ন প্ৰলোভনৰ ৰাজনীতি তাত কিমান দূৰ সেইটো ৰাখি তেওঁলোকে জনজাতিটোৰ কাষত থাকিব পাৰে নিজৰ সেইটো কিন্তু খুব গুৰুত্বপূৰ্ণ কথা আমি আশা কৰিছোঁ যে জয়ন্ত দেউৰীয়ে যাতে সেই যিটো সত্তা তেওঁলোকৰ যিটো স্বাভিমান তাতো ধৰি আগবাঢ়ি যাব পাৰে তেতিয়া নিশ্চয় দেউৰী সম্প্ৰদায়ে তেওঁলোকক আঁকোৱালি ল'ব দেউৰী সম্প্ৰদায় উত্তৰণ হ'ব কিন্তু এটা কথা আমি মানিব লাগিব 22খন আসনৰ 7খন আসন জয়ী হৈছে যি সময়ত BJPয়ে প্ৰতিটো ইলেকশ্যনত সমানেই গুৰুত্ব দিয়ে সেয়া MP ইলেকশ্যনেই হওক বা পৰিষদৰ ইলেকশ্যনেই হওক ধনে বলে জনে বলে সকলো নিমজ্জিত হৈ যায় তেওঁলোকে তাৰ মাজতো 7খন আসন এই জিমচীয়া পিপুলছ পাৰ্টিয়ে দখল কৰি আনিছে পৰৱৰ্তী সময়ত কেনেকুৱা পাৰফৰ্মেঞ্চ হয় দলটো দেখা পোৱা যাব অসীমবোৰাঙে তাৰ মাজত দেখা পোৱা যায় যি এই ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহে স্থান নিদিলে মেইন ষ্ট্ৰীমৰ যিবোৰ দল
স্থান নোপোৱাৰ কাৰণে তেওঁলোকে আজি পৃথককে নিজৰ এটা দল খুলিলে, যিটো দলৰ উদ্দেশ্য হৈছে নিজৰ জাতিটো উত্তৰণ। স্বাভাৱিক কথা, তেওঁলোকৰ অধিকাৰ, সেইটো অধিকাৰ তাৰ কাৰণে, বঞ্চিত হোৱাৰ কাৰণে অধিকাৰ, তাৰ কাৰণে যি এক অসমীয়া, বৃহত্তৰ অসমীয়া জাতিটোৰ পৰা তেওঁলোক সুকীয়া হৈ যোৱা বা আঁতৰি যোৱাৰ এটা প্ৰৱণতাৰ সৃষ্টি হোৱাৰো অৱকাশ নাথাকে জানো? আছে, তেনেকুৱা অৱকাশ থকাৰ কাৰণে আমি বহুত সময়ত দেখিছোঁ কিমান লেণ্ডৰ দাবী উঠিছে, হাতত অস্ত্ৰ তুলি লৈছে এই বঞ্চনাৰ কাৰণে। আজি দিছপুৰৰ পৰা বহু দূৰ বুলি তেওঁলোকে ভাবে, আজি এসময়ত বড়োলেণ্ডৰ মানুহখিনিয়ে বহু দূৰ বুলি ভাবি অস্ত্ৰ শস্ত্ৰ লোৱাৰ পাছতহে তেওঁলোকে স্বায়ত্ব শাসন পাইছে, আজি পেকেজ পাইছে। পেকেজ কিমান ফুলফিল হৈছে নাজানো, কিন্তু তেওঁলোকৰ মন্ত্ৰিত্ব ইয়াত দিবলৈ বাধ্য হৈছে, তেওঁলোকৰ পৰা মন্ত্ৰী হ'বলৈ দিবলৈ গভৰ্ণমেণ্টবিলাকে বাধ্য হৈছে। ইয়াৰ কাৰণটো হৈছে কি, তাৰ আগলৈকে তেওঁলোক নীৰৱে আছিল, তেওঁলোকে বঞ্চিত হ'লেও সেইটো মনে মনে থাকে। কিন্তু যেতিয়া ল'ৰা ছোৱালীবিলাক শিক্ষিত হ'বলৈ ল'লে, পঢ়া শুনা কৰিবলৈ ল'লে, তেতিয়া দেখিলে যে নাই, আমি দেখোন দিল্লী দিছপুৰৰ পৰা বঞ্চিত হৈ আহিছোঁ। গতিকে সেই বঞ্চনাটো আদায় কৰিবৰ কাৰণে তেওঁলোকে কোনোবাই গণতান্ত্ৰিক আন্দোলন লৈছে, কোনোবাই সশস্ত্ৰ আন্দোলন লৈছে, গণতান্ত্ৰিক পন্থা লৈছে, কোনোবাই সশস্ত্ৰ পন্থাও লৈছে বহুতে। পৰৱৰ্তী পৰ্যায়ত সেই যে পন্থাবিলাক লৈছে, সেইবিলাক আমি ক'ব পাৰোঁ যে অগণতান্ত্ৰিক বা হিংসা আন্দোলন, কিন্তু তাৰ বিনিময়ত কিন্তু তেওঁলোকে কিছুমান ৰাজনৈতিক অধিকাৰ লাভ কৰিবলৈ পৰা হ'ল। আমি কাৰ্বি আংলঙত দেখিছোঁ, বড়োলেণ্ডত দেখিছোঁ, তাৰপিছত আপোনাৰ তিৱাবিলাকে আন্দোলন কৰি তিৱা স্বায়ত্তশাসিত পৰিষদ পালে, আজি দেউৰীবিলাকে বঞ্চিত হৈ আছে, স্বায়ত্তশাসিত পৰিষদখন দিলে, কিন্তু তেওঁলোকৰ নিজা দলে আজিলৈ গঠন কৰিব পৰা নাছিল। কিন্তু এইবাৰ তেওঁলোকে এখোজ আগবাঢ়িল, এখোজ আগবাঢ়িল, হয়তো আৰু জোৰ দিয়াহেঁতেন, হয়তো পৰিষদখন তেওঁলোকৰ হাতলৈ আহিলেহেঁতেন, হয়তো কাৰোবাৰ লগত এলায়েন্স কৰি হ'লেও। কিন্তু এটা শুভ লক্ষণ যে এটা অসমৰ এটা পৌৰাণিক জনগোষ্ঠীয়ে আজি নিজৰ এটা শক্তি নিজৰ এলেকাত দেখাবলৈ সক্ষম হৈছে, যিটো আচলতে তেওঁলোকে ধন্যবাদৰ পাত্ৰ। আৰু সেই যে আপুনি যিটো ক'লে বিচ্ছিন্নতাবাদ, এই সুবিধাখিনিকে যদি নাপায় তেওঁলোকে, এই যে নিজে নিজক চলোৱাৰ অধিকাৰখিনি নাপালেই তেওঁলোকে আচলতে খংক্ষোভত হয়, খংক্ষোভ আহে, তাৰ কাৰণে কিছুমান ল'ৰা বিপথেও পৰিচালিত হয়, যিটো আমাৰ ভাষাত বিপথে পৰিচালিত, ৰাষ্ট্ৰৰ ভাষাত বিপথে পৰিচালিত হয়। গতিকে তেনেকুৱা নহ'বৰ কাৰণে আচলতে এই জাতি জনগোষ্ঠীখিনিক ক্ষমতাৰ সোৱাদ দিব লাগে, তেওঁলোকে নিজৰ ভাগ্য নিজে নিৰ্ধাৰণ কৰক, ক্ষমতাৰ সোৱাদ মানে অধিকাৰ, তেওঁলোকৰ অধিকাৰ, আৰু নিজৰ ভাগ্য নিজে নিৰ্ধাৰণ কৰক, হয়, সেইটো ল'বলৈ আচলতে তেওঁলোক আগবাঢ়ি আহিছে, সেইটো খুব ভাল লক্ষণ। হয় জয়ন্ত, মই বিৰতি ল'ব লাগিব, বিৰতিলৈ যোৱাৰ আগত আপোনাৰ পৰা শেষৰটো মন্তব্য জানিব বিচাৰিম, কনক্লুডিং ৰিমাৰ্ক, কি ক'ব বিচাৰিব, পৰৱৰ্তী পৰিকল্পনা কি, বা দেউৰী জাতিৰ উত্তৰণৰ কাৰণে। আপুনি সুধিব যে কংগ্ৰেছৰ লগত কিবা বুজাবুজি এনেকুৱা ধৰণৰ কথা এটা ওলাইছিলে, সেইটো কিমান কংগ্ৰেছৰ লগত বুজাবুজিৰ কথাটো হয়, মই সঞ্জীৱ লাহনক সেই প্ৰশ্নটো কৰিছিলোঁ। বাৰু বিৰতিৰ পূৰ্বে মই সেইটোৱে প্ৰশ্ন কৰোঁ, কংগ্ৰেছে দাবী কৰিছে আপোনালোকৰ সৈতে গোপন বুজাবুজি হৈছে, গৌৰৱ গগৈয়ে এই মন্তব্য প্ৰদান কৰিছে আজি নামনি অসমৰ পৰা, আপুনি কি ক'ব বিচাৰিব? তেনেকুৱা ধৰণৰ আমাৰ ৰাষ্ট্ৰীয় দলৰ কোনো বুজাবুজি নাছিলে, কিন্তু আমাৰ যোনটো আমাৰ গাঁৱৰ আমাৰ যোন সমষ্টি যিসকল কংগ্ৰেছৰ লিডাৰ আছিলে তেখেতসকলৰ লগত আলোচনা কৰিছিলোঁ, সেইটো হয়, তেখেতসকলৰ আলোচনা কৰিছিলোঁ, তেখেতসকলে কৈছে আমি আপোনাৰ লগত থাকিম, কিন্তু থকাৰ স্বত্তেও তেখেতসকলে আমাৰ লগত আজিৰ তাৰিখত আমি দেখিবলৈ পালোঁ, তেখেতসকলেও কংগ্ৰেছৰ প্ৰতিনিধি আছে, আৰু আমি JPP য'ত দিছোঁ কংগ্ৰেছো দিছে, কিন্তু আমি দেখিছোঁ তেখেতসকল আমাৰ লগত নাই, হয়, সেইটো স্পষ্ট হৈ ওলাইছে আজি এই নিৰ্বাচনত। আমি তথাপিতো আমাৰ দেউৰীসকল বা আমাৰ যিসকল সচেতন নাগৰিক যুৱক বা সচেতন জ্যেষ্ঠসকল, তেখেতসকল ইমানে সঁহাৰি জনাইছে, জাতিটো উত্তৰণৰ কাৰণে তেখেতসকল আগবাঢ়ি ওলাই আহিছে, বয়োজ্যেষ্ঠসকলে। আজি কিবা বৃদ্ধসকলে ভোট দিবলৈ আহোঁতে কৈছে যে হয় আমাৰ নিজৰ এটা ৰাষ্ট্ৰীয় দল এটা লাগে, সৰু হ'লেও নিজৰ এটা দল এটা লাগে, সক্ৰিয় সৰু হ'লেও আমি নিজৰ দল এটা লাগে আমাৰ জাতিটোৰ উন্নয়নৰ ক্ষেত্ৰত কাম কৰিবৰ বাবে, তেখেতসকলে আমাক সঁহাৰি জনাইছে। সেইকাৰণে আমি তেনেধৰণৰ আপোনাৰ কংগ্ৰেছৰ লগত আমাৰ বুজাবুজি তেনে ডাইৰেক্ট বুজাবুজি নাই, বুজিলোঁ, কংগ্ৰেছে প্ৰতিশ্ৰুতি দিছিলে পূৰ্বতে, কিন্তু সেই প্ৰতিশ্ৰুতি ভংগ কৰিছে, গতানুগতিকভাৱে এককভাৱে আপোনালোক নিৰ্বাচনত অৱতীৰ্ণ হৈছে। মই এটা বিৰতি ল'ব লাগিব, দুই মিনিটমান সময় আছে, মই অন্তিমটো প্ৰশ্ন আপোনাক সুধিব বিচাৰিম, কনক্লুডিং ৰিমাৰ্ক আপোনাৰ পৰা ল'ব বিচাৰিম, অন্তিমটো মন্তব্য, পৰৱৰ্তী পদক্ষেপ কি, বা হয় মই বিৰতি ল'ব লাগিব, হয় সুধিব বিচাৰিছিলোঁ তেওঁ পৰৱৰ্তী পদক্ষেপৰ কথা, কিন্তু দেখা পোৱা গ'ল আত্মপ্ৰকাশ কৰিলে এটা ৰাজনৈতিক দলে, যোৱা 7 বছৰ পুৰণি এটা ৰাজনৈতিক দল জিমুচীয়া পিপুলছ পাৰ্টি JPP 7খন আসন দখল কৰিলে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত, 22খন আসনৰ ভিতৰত 7খন আসন দখল কৰিলে, যদিও অৱধাৰিতভাৱে কংগ্ৰেছে পৰিষদখন গঠন কৰিব, কিন্তু দেউৰীসকলৰ এক সুকীয়া ৰাজনৈতিক দল হিচাপে এই দলটোৱে আত্মপ্ৰকাশ কৰি যোৱাবাৰ 6খন আসন পাইছিলে, এইবাৰ 7খন আসন পাইছে।